দুটা মানে একে ফ্রন্টত মুখামুখি খুন্দা লাগি গেল এনেকুৱাকৈ শব্দ হৈছে। পিছত আৰু আমি শুনা পাই দোকানৰ পৰা দৌৰি আহিছোঁ। আহি পেলাই চাইছোঁ মানে দুই চাইড ৰাস্তা ব্লক হৈ গ'ল। লগে লগে আঙুলি আৰক্ষীক আই চি চাৰক জনাইছোঁ। আই চি চাৰক টীম লৈ আহি মানে ড্ৰাইভাৰজন দুখ পাইছোঁ অলপ, মেডিকেলত পঠিয়াই দিলে পঠোৱা হৈছে। তাৰ পৰা এতিয়া আহি আছে আৰু ৰাস্তা খালী কৰিবৰ কাৰণে চালা লাগি আছে, গতিকে দুই চাইডে ব্লক হৈ গ'ল। গতিকে এক্সিডেণ্টটো ভয়ানক হৈছে, মানুহ ড্ৰাইভাৰজন অলপ এনজুৰ হৈছে, অলপ দুখ পাইছে, আৰু বাকী তেনেকুৱা একো হোৱা নাই। গাড়ী দুই চাইডে মানে চাফা খাই বেয়া হৈছিল, দুই চাইডে এই বলাকেইটা আছিল, এজন নগাঁৱৰ পৰা আহিছিল আৰু এজন পঠিয়াইছিলোঁ ছাৰে। আমি কল্যাণ কল্যাণ ফার্স্টে তুমি যে সময় বাইর যাও এসব আমি আমি কল্যাণ কল্যাণ ফার্স্টে তুমি যে সময় বাইর যাও এসব আমি আমি কল্যাণ কল্যাণ ফার্স্টে তুমি যে সময় বাইর যাও এসব আমি